একবিংশ অধ্যায় হনুমানে সঞ্জীৱনী আনিলে। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সুশ্যাম স্বাগতম। আজি মই তোমালোকক একবিংশ অধ্যায়ৰ হনুমানে সঞ্জীৱনী আনিলে সেই পাঠটি বুজাবলৈ আৰম্ভ কৰিছোঁ। যেতিয়া মেঘনাথৰ লগত লক্ষ্মণৰ যেতিয়া যুদ্ধ হোৱাত মেঘনাথে যেতিয়া এপাত কাঁড় মৰাৰ ফলত কি হৈছিলে, লক্ষ্মণ অচেতন হৈ যোৱাত বা মূৰ্চা হৈ যোৱাত যেতিয়া ৰামৰ ওচৰত লক্ষ্মণে লৈ আহিলে, তাৰ পাছত কি হ'ল তাৰখিনি কথা ইয়াত বহলাই দিয়া আছে। মূৰ্চা যোৱা লক্ষ্মণৰ কি হ'লে, চেতনা ঘূৰি অহা নাছিল। ডাঙৰ ডাঙৰ বেজ কবিৰাজকো মতা হ'ল, কিন্তু সকলো ব্যৰ্থ হ'ল, মানে সকলোৱে মানে সেইখিনি ভাল কৰিব লক্ষ্মণক নোৱাৰিছিলে। ইফালে ৰামে বহুত মানে বিলাপ কৰিছে, বহুত কান্দিছে। তেতিয়া বিভীষণে হনুমানক লংকাৰ পুৰিত সুখেন বেজক আনিবলৈ ক'লে। বেজজনৰ বৰ বুঢ়া আছিল, চলা ফুলা কৰিব নোৱাৰে, গতিকে হনুমানে তেওঁক কি কৰিলে, ঘৰৰ পৰাই উঠাই আনিলে। সুখেন বেজে লক্ষ্মণৰ নাড়ী পৰীক্ষা কৰিলে। আগৰ কবিৰাজ কিবা কি কৰে, ক'ৰবাত যদি কিবা অচেতন হৈ যায়, বিকশিক হয়, মানে কি সাপে চাপে খুটিয়াই এনেকুৱা এনেকুৱা মানে অভিশপ্ত হাড় মানে কাঁড় চাৰ যেতিয়া মাৰে, চেতনা ঘূৰি নাহে, তেতিয়া কি কৰে, সেই কবিৰাজসকলে নাড়ী পৰীক্ষা কৰে আগৰ মানুহে, গম পাইছা, তেতিয়া গম পাই যায় মানে কি বেমাৰ হৈছে। তাৰ পাছত ক'লে যে যদি এওঁ জীয়াই তুলিবলৈ খোজা, তেনেহ'লে দ্ৰোণ পৰ্বতৰ পৰা সঞ্জীৱনী শিপালৈ আহিবলৈ ক'লে। সেই সঞ্জীৱনী হৈছে মানুহৰ জীৱন দান দিয়া, গম পাইছা। কিন্তু ৰাতিপুৱাৰ আগে আগে ইয়াক আনিব লাগিব, মানে ৰাতিপুৱা হোৱাৰ সূৰ্য উদয় হোৱাৰ আগে আগে আনিব লাগিব বুলি ক'লে। দ্ৰোণ পৰ্বত আছিলে হিমালয়ত আছিল, লংকাৰ পৰা হাজাৰ হাজাৰ জোন দূৰৈত আছিল, কিন্তু তালৈ কোন যায়, কোন যাব পাৰিব তালৈ ইমান দূৰলৈ। অৱশেষত মানে শেষত হনুমানে ক'লে যে মই আনিম, আপুনি চিন্তা নকৰিব, সেইবুলি ক'লে। হনুমান যোগী আছিল, আকাশত উৰিব জানিছিল, গতিকে তেওঁ আকাশী পথেৰে কি ক'লে, দ্ৰোণ পৰ্বতৰ ফালে যাবলৈ আৰম্ভ কৰিলে। বাটত ৰাৱণৰ কি কৈছিলে, বন্ধু কালনেমি নামৰ এজনী ৰাক্ষসনী আছিলে, তাই হনুমানক কি কৈছিলে, যাবলৈ বাধা দিছিলে, ক'ত হিমালয়ত থকা দ্ৰোণ পৰ্বতলৈ যাবলৈ বাধা দিছিলে। হনুমানে কি কৰিলে, সেই ৰাক্ষসক কি বুলি ক'লে, বধ কৰিলে। দ্ৰোণ পৰ্বতত থকা নানা ধৰণৰ গছ লতিকাই ভৰিপূৰ্ণ হৈছিলে। তেতিয়াতো হনুমানে ধৰিব পৰা নাছিলে যে কোনবিধ সঞ্জীৱনী। তেতিয়া কি কৰিলে হনুমানে, গোটেই পৰ্বত কি হৈছিলে, তেতিয়া কি কৈছিলে, গোটেই পৰ্বতখনেই কি কৈছিলে, পোহৰত তিৰবিৰাই আছিলে। ইমান আন্ধাৰটো পৰ্বতটো কি কৈছিলে, পোহৰত তিৰবিৰাই আছিল। হনুমানে কি কৰিলে, সঞ্জীৱনী গছ কোনজোপা তেওঁ চিনি নাপালে। চিনি নোপোৱাৰ ফলত তেওঁ কি কৰিলে, গোটেই পৰ্বতটোকে কি কৰিলে, দাঙি লৈ আহিলে। তেওঁ পথ অযোধ্যাৰ ওপৰে আছিল, সেই পথভাগ আছিলে অযোধ্যাৰ ওপৰে। তাত ঘৰতে হনুমানক দেখা পালে, যেতিয়া আকাশেদি গৈ থাকোঁতে সঞ্জীৱনী ভাগ লৈ পুনৰ ৰামৰ ওচৰলৈ উভতি আহোঁতে কি কৰিলে, তেওঁ অযোধ্যাৰ ওপৰেদি আহি থাকোঁতে হনুমানে ভৰতক দেখা পালে। তেওঁ বিশাল আকাৰ দেখি ভৰতে ৰাক্ষস বুলি অনুমান কৰিলে। ভৰতে হনুমানক দেখা পাইছিলে আকাশৰ ওপৰত। ভৰতে যেতিয়া আকাশলৈ আছিলে, ইমান এটা ডাঙৰ মানে কি বিশাল আকাৰৰ এটা আকৃতি দেখি কি কৈছিলে, ভৰতে ৰাক্ষস বুলি ভাবিছিলে। তৎক্ষণাত তেওঁ মুখ নোহোৱা কাঁড় মাৰি তেওঁক তললৈ নমাই আনিলে। তেতিয়া কি কৰিলে, ভৰতে ভাবিলে ৰাক্ষস আহিছে বুলি কি বোলে, কাঁড় মাৰি লগালগ মানে কি কাঁড় মাৰিলে, মুখ নোহোৱা কাঁড়ডাল মাৰিলে। কাঁড় মৰাৰ ফলত কি কৰিলে, তললৈ নামি তেওঁ কাঁড়ডাল মৰাৰ পিছত তেওঁক তললৈ নমাই আনিলে। হনুমান ৰাম ৰাম বুলি কৈ তলত পৰি মূৰ্চিত হ'ল। যেতিয়া ভৰতে সেই কাঁড়ডাল মাৰিলে, কাঁড়ডাল মৰাৰ ফলত কি হৈছিলে, হনুমান বোলে ৰাম ৰাম বুলি মাতি তেওঁ কি কৈছিলে, তললৈ পৰি গ'ল।
তেওঁর মুখত রামৰ নাম শুনি ভৰত মানে বৰ অনুতপ্ত হ'ল। ভৰতে ভাবিলে যে মই কি কাম কৰিলোঁ, মই দেখোন হনুমানকে মাৰি দিলোঁ সেইবুলি ভাবিলে। এতিয়া চেতনাৰ পৰা হনুমানে ভৰতক ৰাম ৰাৱণৰ যুদ্ধৰ বিষয়ে সকলোখিনি কি ক'লে, বিৱৰি ক'লে। লক্ষ্মণৰ গাত শক্তিহেল লগাৰ কথা ক'লে। এইবোৰ শুনি ভৰতৰ বহুত দুখ পাহিল। লক্ষ্মণৰ গাত যে সেই মেঘনাদে মাৰিছে, কাঁড়ডাল মাৰিছে, মূৰ্চা জোৱালে, সেই কথাষাৰ ভৰতক কয়। ভৰতৰ বহুত দুখ লাগিলে। তাৰ পাছত হনুমান ভৰতৰ পৰা বিদায় লৈ তৎক্ষণাত ৰণভূমি পালেহি। ভূখেন বেজে তেতিয়া সেই পৰ্বতৰ পৰা কি কৰিলে, হনুমানে অনা পৰ্বতৰ পৰা সঞ্জীৱনী শিপাৰে লক্ষ্মণৰ চিকিৎসা কৰিলে। লক্ষ্মণ সুস্থ হৈ উঠিল আৰু ৰামৰ সেনাৰ মাজত আন্দোলন জোৱাৰ উঠিল। তোমালোকে বুজি পাইছানে মই কবাচোন, মাজতে অকণমান খেলি মেলি লাগি গৈছিলে দেই।